हेलो एवरी ओवान, वेलकाम बेक टू एग्जाम क्रेकार। गुड इवनिंग टू एवरी ओवान। मोर भइस टू सकलोए शुनि आसे ने नाय एटा कमेन्ट करि दिब। ओके, अलप देरी हल, अलप नेटवर्कर प्रब्लेमर कारणे। भइस टू ठीके शुनि आसे ने एटा कमेन्ट करि दिब। गुड इवनिं टू एवरी ओवान। गुड इवनिं गुनिन, परिस्मिता, नवदीप, आकाश। ओके, তো আজি আমি অসম পুলিচৰ আৰু আমাৰ আহিবলগীয়া বেলেগ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ কাৰণে আমি যিখিনি ছিৰিজ ডিছকাছ কৰি আছিলোঁ তাতে আমাৰ জিঅ'গ্ৰাফি যোনটো ছিৰিজ আছিলে, মই কৈছিলোঁ যে আমি 100টা জিঅ'গ্ৰাফি কুৱেশ্যন কমপ্লিট কৰিম। চ' আজি আমি লাষ্ট ক্লাছত আমি কুৱেশ্যন নম্বৰ 80লৈকে ডিছকাছ কৰিছিলোঁ জিঅ'গ্ৰাফিৰ, ৰাইট? আৰু আজি আমি জিঅ'গ্ৰাফিৰ বিশেষকৈ 81ৰ কুৱেশ্যন নম্বৰ 81ৰ পৰা কুৱেশ্যন নম্বৰ 120লৈকে আজি আমি আলোচনা কৰিম, ঠিক আছে? আৰু সকলোকে কৈছোঁ যে নিজৰ নিজৰ বন্ধু বান্ধৱীসকলৰ লগত আপোনালোকে শ্বেয়াৰ কৰিব লেচনসমূহ। আৰু যিসকলে এতিয়াও আমাৰ এক্সাম ক্ৰিকেট লাৰ্ণিং এপটো ডাউনলোড কৰা নাই আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু ইয়াতে যোনখিনি PDF আছে আজিৰ PDFটো মই আপোনালোকক গ্ৰুপত দি দিম আৰু আমাৰ এপতো এইটো আপলোড হৈ যাব। অ'কে, চ' হেল্ল' ৰমণি। অ'কে, চ' কুৱেশ্যন নম্বৰ 81ৰ পৰা আমি আজি আলোচনা কৰোঁ। হুইচ অফ দ্য ফল'য়িং ইজ নট বেংক ট্ৰিবিউটৰী অফ বৰাক। নিম্নলিখিত কোনটো বৰাকৰ উত্তৰ পাৰৰ উপনদী বুলি কৈছে? ধলেশ্বৰী, বেকী, জাঞ্জি আৰু মধুৰা। অ'কে, ইয়াতে আমাৰ বৰাকৰ ট্ৰিবিউটৰীখিনি দিয়া আছে। আমাৰ উত্তৰ পাৰৰ জিৰি, মধুৰা, জাতিংগা, লাবাক, সোণাই, লাংগাই, চিংলা, কথাকল, ধলেশ্বৰী এণ্ড ঘাগ্ৰা। চ' ইয়াতে কৈছে উত্তৰ পাৰৰ উপনদী। চ' উত্তৰ পাৰৰ উপনদী হ'ব, য়েছ, ডিটো আমাৰ শুদ্ধ হ'ব, মধুৰা। মধুৰা ইজ দ্য ৰাইট অপশ্যন। অ'কে, নেক্সট কুৱেশ্যন 82। দ্য ট'টেল লেন্থ অফ বৰাক ৰিভাৰ ইন ইণ্ডিয়া। ভাৰতত বৰাক নদীৰ মুঠ দৈৰ্ঘ্য কিমান হয় বুলি সুধিছে? 550 কিলোমিটাৰ, 561 কিলোমিটাৰ, 564 কিলোমিটাৰ, 570 কিলোমিটাৰ। চ' বৰাক নদীখনৰ দৈৰ্ঘ্য আমাৰ ভাৰতত সুধিছে। ইয়াৰ উত্তৰটো কি হ'ব? ইয়াৰ উত্তৰটো হ'ব 164 কিলোমিটাৰ বৰাক নদীখনৰ লেন্থ, মুঠ দৈৰ্ঘ্য, ঠিক আছে? বৰাক নদীখনৰ কথা আমি আৰু অলপ ভালকৈ চাই লওঁ। চ' বৰাক নদীখন আমাৰ এখন মেজৰ ৰিভাৰ হয় ছাডাৰ্ণ আছামৰ, অ'কে, আৰু 564 কিলোমিটাৰ হয়। আৰু দিছ বৰাক ৰিভাৰ ইজ এ পাৰ্ট অফ সুৰমা মেঘনা ৰিভাৰ ছিষ্টেম, অ'কে, এণ্ড ইট ৰেজেছ ইন দ্য হিলছ কাণ্ট্ৰি অফ দ্য মণিপুৰ, হুৱেৰ ইট ইজ দ্য বিগেষ্ট এণ্ড মষ্ট ইম্পৰ্টেণ্ট অফ হিল কাণ্ট্ৰি ৰিভাৰ। চ' মণিপুৰ হিল ৰেঞ্জৰ পৰা অৰিজিনেট হৈছে। আফটাৰ মণিপুৰ ইট ফ্ল'জ থ্ৰু মিজোৰাম এণ্ড আছাম, এণ্ড ইট লেটাৰ এণ্টাৰছ বাংলাদেশ, বাংলাদেশত এণ্টাৰ কৰে আৰু দুটা ভাগত ভাগ হয়। এটা নাম হৈছে সুৰমা আৰু এটা নাম হৈছে কাশিয়াৰা, কুচিয়াৰা। আৰু এই নদীখনতে কি আছে? আমাৰ 6th নেশ্যনেল ৱাটাৰৱে এইটো আছে, অৰ্থাৎ এইখন বৰাক নদীৰ উপনয়। আমাৰ মণিপুৰ হিলৰ পৰা আৰম্ভ হৈছে, তাৰপাছতে আমাৰ শেষত গৈ পেলাই দুটা ভাগত ভাগ হৈছে, এটা সুৰমা, এটা কুচিয়াৰা, অ'কে, আৰু নেক্সট এখন বাংলাদেশত গৈ পেলাই সোমায়, অ'কে, য়েছ। নেক্সট কুৱেশ্যন নাম্বাৰ 83। হুইচ অফ দ্য ফল'য়িং ৰিভাৰ অৰিজিনেট ইন দ্য নাগা হিলছ। নিম্নলিখিত কোনখন নদীৰ উৎপত্তি নাগা পাহাৰত হৈছিলে বুলি কৈছে? নাগা পাহাৰত কোনখন নদীৰ উৎপত্তি? কামেং ৰিভাৰখন, ভুংদৈ নে সোৱণশিৰি, নান অফ দিছ। চ' ইয়াৰ উত্তৰটো কি হ'ব? আমাৰ যোনখন নদী হয় ডেট ইজ ভুগদৈ নদীখন, ভুগদৈ নদীখন আমাৰ নাগা পাহাৰত উৎপত্তি হৈছে। অপশ্যন বি আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব। চ' বি ইজ দ্য ৰাইট অপশ্যন, য়েছ, বিশ্বজিৎ ইজ ৰাইট, বি ইজ দ্য ৰাইট অপশ্যন। চ' কামিং ৰিভাৰ, কামিং ৰিভাৰখনক প্ৰিভিয়াছলি আমি ভৰলী ৰিভাৰ বুলিও জানো। অৰুণাচল প্ৰদেশত ইয়াক কামিং বুলি কয়, এণ্ড জিয়া ভৰলী ইন আছাম, অ'কে, এণ্ড এই কামেং ৰিভাৰখন বহুত মানে ইম্পৰ্টেণ্ট এখন ৰিভাৰ হয়। তাৰপাছতে টাৱাং ডিষ্ট্ৰিক্টত অৰিজিনেট হৈছে।
আৰু সোৱণশিৰি চৰি ভোগদৈ যোনখন ৰিভাৰ হয় সেইখন আমাৰ চাউথ বেংক ট্ৰিবিউটৰী হয় ব্ৰহ্মপুত্ৰৰ এণ্ড ইট অৰিজিনেটছ ফ্ৰম দ্য মোককচুং ইন দ্য নৰ্থ হিল অৱ দ্য নাগালেণ্ড। চ' মোককচুঙৰ পৰা অৰিজিনেট হৈছে নাগালেণ্ডৰ। অ'কে, আৰু ইয়াতে নেক্সট ইম্পৰ্টেণ্ট কথাটো হৈছে যে সোৱণশিৰি ৰিভাৰখনৰ কথা আমি আগতেও ডিছকাছ কৰিছিলোঁ। অ'কে, আৰু এইখন আমাৰ ব্ৰহ্মপুত্ৰৰ লংগেষ্ট আমাৰ কি হয় ট্ৰিবিউটৰী হয়। অ'কে, চ' এইটো কুৱেশ্যনৰ আনচাৰটো হ'ব ভোগদৈ। নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ 84, বিক্ৰং ৰিভাৰ ফ্ল'জ থ্ৰু, বিক্ৰং নদীখন কোনখন ডিষ্ট্ৰিক্টত প্ৰবাহিত হয়? চ' লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ, বিক্ৰং নদীখন কোনটো ৰিভাৰত প্ৰবাহিত হয়? লখিমপুৰ বিশ্বনাথ, লখিমপুৰ ধেমাজি, লখিমপুৰ এণ্ড নান অফ দিছ। ইয়েছ, ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? দেট ইজ, শুদ্ধ উত্তৰটো হ'ব আমাৰ লখিমপুৰ। অ'কে, নেক্সট কুৱেশ্যন নাম্বাৰ 85, হুৱেন পেট্ৰলিয়াম ৱাজ ডিছক'ভাৰ্ড ইন আছাম, অসমত পেট্ৰলিয়াম কেতিয়া ডিছক'ভাৰ হৈছিলে? অসমত যেতিয়া পেট্ৰলিয়াম আৱিষ্কাৰ কৰা কেতিয়া আৱিষ্কাৰ কৰা হৈছিলে? 1895, 1899, 1901 এণ্ড 1903। চ' অসমত যেতিয়া পেট্ৰলিয়াম আৱিষ্কাৰ হৈছিলে কেতিয়া? ডেট ইজ 1895ত। অ'কে, নেক্সট আহিলোঁ কুৱেশ্যন 86, দ্য ফাৰ্ষ্ট চুগাৰ মিল ইন আছাম ৱাজ এষ্টাব্লিছ, অসমত প্ৰথম চেনিকল স্থাপন কৰা হৈছিল, অসমত কেতিয়া চেনিকল স্থাপন কৰা হৈছিল বুলি সুধিছে। ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ, বৰুৱা বামুণগাঁও। অ'কে, প্ৰথমটো চেনিকল। কুৱেশ্যন নাম্বাৰ 87, হাউ আছাম হেজ ডেছ লাৰ্জেষ্ট এলিফেণ্ট, ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো। চ' অসমত ডেছ সৰ্ববৃহৎ হাতী আছে, অসমত থাৰ্ড, ফ'ৰ্থ, ছেকেণ্ড এণ্ড ফিফ্থ কিমান সংখ্যক আমাৰ হাতী আছে কৈছে। চ' ইয়াৰ উত্তৰটো হ'ব ছেকেণ্ড হায়েষ্ট, অসমত আমাৰ ছেকেণ্ড লাৰ্জেষ্ট এলিফেণ্ট আছে। আৰু যদি আমাৰ বিশেষকৈ যদি সুধিলেহেঁতেন প্ৰথমখন কোনখন বুলি, প্ৰথমখন হ'ল হয় আমাৰ কৰ্ণাটক। অ'কে, এইখিনি মনত ৰাখিব আপোনালোকে, প্ৰথমটো কৰ্ণাটক, ছেকেণ্ড হৈছে আছাম, আৰু থাৰ্ডত হৈছে আমাৰ কেৰেলা। এণ্ড এলিফেণ্ট চেঞ্চাছ যোনটো হয়, এলিফেণ্ট চেঞ্চাছ বিশেষকৈ 5 বছৰৰ মূৰে মূৰে হয়। ঠিক আছে, 5 বছৰীয়া এলিফেণ্ট ৰিজাৰ্ভৰ চেঞ্চাছ হয়। এইটো কিহৰ আণ্ডাৰত কৰে? আণ্ডাৰ প্ৰজেক্ট এলিফেণ্টৰ আণ্ডাৰত কৰা হয়। আৰু এইখন আপোনালোকে চাৰ্ট চাইছে 2017 চনত লাষ্ট চেঞ্চাছটো যোনটো হৈছে, তাত কৰ্ণাটক সকলোতকৈ প্ৰথম, তাৰপিছতে ছেকেণ্ডত হৈছে অসম 5719টা, আৰু কৰ্ণাটকত 6095টা, তাৰপিছত কেৰেলাত আছে 5706। অ'কে, সকলোতকৈ কম মহাৰাষ্ট্ৰ। চ' কৰ্ণাটকত সকলোতকৈ হায়েষ্ট আৰু মহাৰাষ্ট্ৰত সকলোতকৈ স্মলেষ্ট, ডেট ইজ কম। অ'কে, পিকচাৰখন অকণমান ব্লাৰ টাইপৰ হৈছে, আপোনালোকক PDFটো দিলে মানে আপোনালোকে তাতে ভালকৈ চাব পাৰিব। কামিং, অ'কে, চ' ইয়াতে আপোনালোকে চাব পাৰে অসমত, ডেট ইজ শোণিতপুৰ এলিফেণ্ট ৰিজাৰ্ভ আছে অসমত, তাৰপিছতে অসমত আছে দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভ, তাৰপাছতে অসমৰ কাজিৰঙা কাৰ্বি আংলং এলিফেণ্ট ৰিজাৰ্ভ, ধনশিৰি লাংডিম এলিফেণ্ট ৰিজাৰ্ভ। এই তিনিখন, এই বিশেষকৈ ইয়েছ চাৰিখন, শোণিতপুৰ, দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভ, তাৰপিছতে কাজিৰঙা কাৰ্বি আংলং এলিফেণ্ট ৰিজাৰ্ভ, ধনশিৰি লাংডিং এলিফেণ্ট ৰিজাৰ্ভ, এইকেইখন আপোনালোকে অসমৰ চাই ল'ব। আৰু অৰুণাচল প্ৰদেশত দেখিছে কামেং এলিফেণ্ট ৰিজাৰ্ভ, আৰু নাগালেণ্ডৰ ইংটাকে এলিফেণ্ট ৰিজাৰ্ভ, অৰুণাচল প্ৰদেশৰ চাউথ অৰুণাচল এলিফেণ্ট ৰিজাৰ্ভ, এইকেইখন ইম্পৰ্টেণ্ট আমাৰ এলিফেণ্ট ৰিজাৰ্ভ হয়। নেক্সট আহিলোঁ, নেক্সট প্ৰজেক্ট এলিফেণ্ট ৱাজ লঞ্চ, প্ৰজেক্ট এলিফেণ্ট কেতিয়া লঞ্চ কৰা হৈছিলে? প্ৰকল্প হাতী আনি আৰম্ভ কেতিয়া কৰা হৈছিল? 1991, 1992, 1993, 1994। চ' ইয়াৰ আনচাৰটো হ'ব 1992ত প্ৰজেক্ট এলিফেণ্ট আমাৰ আৰম্ভ কৰা হৈছিলে। অ'কে, চ' এইটো মনত ৰাখিব, ইম্পৰ্টেণ্ট হয় 1992ত।
নেক্সট, হৰ্ণবিল ফেষ্টিভেল ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ, হৰ্ণবিল উৎসৱ বছৰটোত প্ৰতিষ্ঠা কৰা হৈছিল, কোনটো বছৰত হৰ্ণবিল উৎসৱটো প্ৰথমবাৰ পালন কৰা হৈছিল, হৰ্ণবিল ফেষ্টিভেল? নেক্সট চাওঁ আমি 1961, 1962, 1963, 1964, চ' ইয়াৰ উত্তৰটো হ'ব 1963, হৰ্ণবিল ফেষ্টিভেল প্ৰথমবাৰৰ কাৰণে কৰা হৈছিলে। নেক্সট আহিলোঁ, ৱৰ্ল্ডছ লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট ইজ ইন, বিশ্বৰ সৰ্ববৃহৎ শুকান মাছৰ বজাৰ ক'ত আছে, টিহু, মাৰ্ঘেৰিটা, জাগিৰোড, কাছাৰ? চ' ইয়াৰ উত্তৰটো কি হ'ব, যে লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট হ'ব আমাৰ চি উত্তৰটো শুদ্ধ হ'ব, জাগিৰোড, অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 91, আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী চিটুৱেটেড এট আমচাং ৱাইল্ড, বন্যপ্ৰাণী অভয়াৰণ্যখন ক'ত আছে, গুৱাহাটী, ডিব্ৰুগড়, তিনিচুকীয়া, শোণিতপুৰ? গুৱাহাটীত আছে আমাৰ আমচাং বন্যপ্ৰাণী অভয়াৰণ্য, অ'কে, আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী। নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ 92, এৰেঞ্জ ক্ৰনলজিকেল অৰ্ডাৰ ফ্ৰম লাৰ্জেষ্ট টু স্মলেষ্ট, সৰ্ববৃহতৰ পৰা আটাইতকৈ সৰুলৈ কালানুক্ৰমিকভাৱে সজাবৰ কাৰণে কৈছে। একচুৱেলি ইয়াতে দিয়া আছে আপোনালোকক নেচাৰেল ভেজিটেশ্যনখিনি দিয়া আছে, আমাৰ ফৰেষ্ট টাইপখিনি দিয়া আছে। এই ফৰেষ্ট টাইপখিনি আপোনালোকে অসমত কিমান বেছি কোনটো ফৰেষ্ট টাইপ আছে তাৰ পৰা সৰুলৈ সজাব লাগে। চ' প্ৰথমটো দিয়া আছে ট্ৰপিকেল ৱেট এভাৰগ্ৰীণ ফৰেষ্ট, মানে ক্ৰান্তীয় চিৰসেউজ অৰণ্য, অ'কে, আৰু তাৰপাছত ট্ৰপিকেল ছেমি এভাৰগ্ৰীণ ফৰেষ্ট, অৰ্ধ চিৰসেউজ অৰণ্য, আৰু নেক্সট কৈছে ট্ৰপিকেল মষ্ট ডেচিডিয়াছ ফৰেষ্ট, ক্ৰান্তীয় সেমেকা পৰ্ণপাতী অৰণ্য, আৰু চাব ট্ৰপিকেল পাইন ফৰেষ্ট, উপক্ৰান্তীয় পাইন অৰণ্য। চ' এইখিনি কোনটো সকলোতকৈ বেছি আৰু কোনটো সকলোতকৈ কম পোৱা যায় তেনেকৈ সজাব লাগে, ইয়াত কোটছ দিয়া আছে, অ'কে। চ' এইটো আনচাৰ আপোনালোকে কৰিব পাৰিবনে? ইয়াতে আপোনালোকে যদি কাৰোবাৰ যদি অসুবিধা হয় তেতিয়াহ'লে ইয়াৰ পৰা চাব পাৰে। আপোনালোকে ট্ৰপিকেল ৱেট এভাৰগ্ৰীণ ফৰেষ্ট মানে এইটো 12% আছে, আৰু ট্ৰপিকেল ছেমি এভাৰগ্ৰীণ 51%, মানে ইয়াৰ মিনিংটো হৈছে ট্ৰপিকেল ছেমি এভাৰগ্ৰীণ অৰ্ধ চিৰসেউজ অৰণ্য আমাৰ 51% আছে, তাৰপাছতে আমাৰ মষ্ট ডেচিডিয়াছ ফৰেষ্ট আছে, মষ্ট ডেচিডিয়াছ ফৰেষ্ট 25% আছে, সকলোতকৈ কম আছে পাইন ফৰেষ্ট, ডেট ইজ চাব ট্ৰপিকেল পাইন ফৰেষ্ট, অ'কে, আৰু 12% আছে আমাৰ ৱেট এভাৰগ্ৰীণ ফৰেষ্ট। অৰ্থাৎ আমাৰ ইয়াৰ উত্তৰটো হ'ব অপশ্যন ওৱান, মানে বি, ডেট ইজ ট্ৰপিকেল ছেমি এভাৰগ্ৰীণ ফৰেষ্ট প্ৰথমতে আহিব অৰ্ধ চিৰসেউজনে, তাৰপিছত চিটো আহিব ট্ৰপিকেল মষ্ট ডেচিডিয়াছ ফৰেষ্ট, এ আহিব ট্ৰপিকেল ৱেট এভাৰগ্ৰীণ ফৰেষ্ট, আৰু অপশ্যন ডিত আহিব চাব ট্ৰপিকেল পাইন ফৰেষ্ট, অ'কে। চ' অপশ্যন ওৱান ইজ দ্য ৰাইট অপশ্যন। নেক্সট আহিলোঁ ট্ৰপিকেল ৱেট এভাৰগ্ৰীণ, চৰি, নেক্সট আহিলোঁ ওৰাং নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড এট, ওৰাং ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত, শোণিতপুৰ, লখিমপুৰ, তিনিচুকীয়া, ডিব্ৰুগড়? ইয়াতে মই আপোনালোকক জাষ্ট কিছুমান এক্সাম্পল দিছোঁ নেশ্যনেল পাৰ্কৰ বা ৱাইল্ড লাইফ চেঞ্চুৰী, বাকী যিমানখিনি আমাৰ নেশ্যনেল পাৰ্ক ৱাইল্ড লাইফ চেঞ্চুৰী আছে সেইখিনি আপোনালোকে কোনখন অৰণ্য কিহৰ কাৰণে বিখ্যাত আৰু ক'ত অৱস্থিত সেই গোটেইখিনি আপোনালোকে কমপ্লিট কৰি থ'ব, আৰু মেপত চাই চাই আপোনালোকে কমপ্লিট কৰি থ'ব, কাৰণ ইয়াৰ এনেকুৱা এটা কুৱেশ্যনটো আপোনালোকৰ অহা একদম 100% চান্স আছে যে কোনখন অৰণ্য ক'ত অৱস্থিত, কোনখন নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত, কোনখন এলিফেণ্ট ৰিজাৰ্ভ ক'ত আছে, অ'কে, এইবিলাক কুৱেশ্যন কমন কুৱেশ্যনছ হয়। নেক্সট আহিলোঁ হুইচ অফ দ্য ফলোয়িং ইজ আৰ ৱৰ্ল্ড হেৰিটেজ চাইট ইন আছাম, নিম্নলিখিত কোনটো অসমৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ বুলি কৈছে, মানস নেশ্যনেল পাৰ্ক, কাজিৰঙা নেশ্যনেল পাৰ্ক, ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক, বোথ এ এণ্ড বি? অ'কে, চ' ইয়াৰ উত্তৰটো কি হ'ব, নিম্নলিখিত কোনটো আমাৰ অসমৰ বিশ্ব ঐতিহ্য? চ' অপশ্যন ডি উত্তৰটো শুদ্ধ হ'ব, মানস নেশ্যনেল পাৰ্ক আৰু কাজিৰঙা নেশ্যনেল পাৰ্ক, এই দুইখনেই হৈছে আমাৰ ৱৰ্ল্ড হেৰিটেজ চাইট ইন আছাম। য়েছ, 94 উত্তৰটো হ'ব ডি, বিশ্বজিৎ, পৱন, আকাশ, কল্যাণ, অ'কে, সকলোৰে উত্তৰ শুদ্ধ হৈছে।
নেক্সট আহিলোঁ আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি এট যোৰহাট এষ্টাব্লিছ ইন অসমৰ আমাৰ কৃষি বিশ্ববিদ্যালয় যোৰহাটত কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয়। 1969, 1970, 1975 ৰাইট অপশ্যনটো হ'ব অপশ্যন এ 1969ত আমাৰ অসমৰ কৃষি বিশ্ববিদ্যালয়খন এষ্টাব্লিছ হৈছিলে। অ'কে, ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট আহিলোঁ 96 নাম্বাৰ কুৱেশ্যনটো, টি ৱাজ ডিস্কভাৰ্ড বাই ৰবাৰ্ট বুচ ইন দ্য ইয়াৰ, কিমান চনত ৰবাৰ্ট বুচে চাহ আৱিষ্কাৰ কৰিছিলে? 1821, 1822, 1823, 1824। চ' ৰবাৰ্ট বুচে কেতিয়া চাহ আৱিষ্কাৰ কৰিছিলে? 1823, য়েছ 1823 ইজ দ্য ৰাইট অপশ্যন। 1823ত ৰবাৰ্ট বুচে চাহ আৱিষ্কাৰ কৰিছিলে। অ'কে, নেক্সট আহিলোঁ অইল ডিস্কভাৰ্ড ইন নাহৰপুং। চ' আমাৰ কিমা কেতিয়া বিশেষকৈ নাহৰপুঙত তেল আৱিষ্কাৰ হৈছিলে? 1882, 1866, 1823 এণ্ড 1824। শুদ্ধ উত্তৰটো হ'ব আমাৰ 1866, 1866ত তেলৰ আৱিষ্কাৰ হৈছিলে নাহৰপুঙত। আৰু আগতে আমি কি পঢ়িছিলোঁ, চাহ আৱিষ্কাৰ কেতিয়া কৰিছিলে? 1823ত কৰিছিলে। অ'কে, এই দুটা ইয়েৰ আপোনালোকে মনত কৰিব, এইটো ইম্পৰ্টেণ্ট হয়। নেক্সট আহিলোঁ কপিলি হাইড্ৰ' পাৱাৰ প্ৰজেক্ট ইজ ইন কপিলি জলবিদ্যুৎ প্ৰকল্প ক'ত আছে সুধিছে, কাৰ্বি আংলং, ডিমা হাছাও, কৰিমগঞ্জ এণ্ড কাছাৰ। চ' কপিলি হাইড্ৰ' পাৱাৰ প্ৰজেক্ট ইজ ইন অপশ্যন বি, ডিমা হাছাও ডিষ্ট্ৰিক্টত, এইটো মনত কৰি ল'ব আপোনালোকে। নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ 99, শেষনাগ ইজ এ, শেষনাগ কি হয়, শেষনাগ কি হয় সুধিছে, এখন জেগাৰ নাম, প্লেচ, ট্ৰেইনৰ নাম, ৰিভাৰ এখনৰ নাম, নে ফ্লাইট এখনৰ নাম। চ' হোৱাট ইজ শেষনাগ? চ' ইয়াতে শুদ্ধ উত্তৰটো হ'ব শেষনাগ কি হয়। য়েছ, ডেট ইজ ইজ এ ট্ৰেইন, এখন শেষনাগ হয়। য়েছ, অপশ্যন বিটো শুদ্ধ হ'ব, ট্ৰেইন ট্ৰেইন হ'ব এখন, বিকজ শেষনাগখন হৈছে সকলোতকৈ লংগেষ্ট ট্ৰেইন ইন ইণ্ডিয়ান ৰেলৱে'। অ'কে, চ' বিটো আমাৰ শুদ্ধ উত্তৰ হ'ব, য়েছ ইট ইজ এ ট্ৰেইন। নেক্সট আহিলোঁ 100, শ্ৰী সূৰ্য পাহাৰ চিটুৱেটেড এট, শ্ৰী সূৰ্য পাহাৰ ক'ত অৱস্থিত, ডিব্ৰুগড়, নলবাৰী, গোৱালপাৰা, কামৰূপ। চ' শ্ৰী সূৰ্য পাহাৰ বহুত ইম্পৰ্টেণ্ট হয়, এই পাহাৰটো হিন্দুইজিম প্লাছ আমাৰ বুদ্ধিজিমৰ নিদৰ্শন হয়, দুয়োটা ধৰ্মৰ নিদৰ্শন হয় শ্ৰী সূৰ্য পাহাৰৰ। অ'কে, এইটো অৱস্থিত আছে কিত, অপশ্যন চি, গোৱালপাৰাত অৱস্থিত শ্ৰী সূৰ্য পাহাৰ। নেক্সট কুৱেশ্যন নাম্বাৰ 111, হুইচ প্লেচ অফ আসাম ইজ ফেমাছ ফৰ চিমেণ্ট ফেক্টৰী, চিমেণ্ট কাৰখানাৰ বাবে অসমৰ কোনখন ঠাই বিখ্যাত হয়, ডিগবৈ, বোকাজান, দুলীয়াজান, বোকাঘাট। চ' চিমেণ্ট কাৰখানাৰ বাবে মই আপোনালোকক কৈছিলোঁ, চিমেণ্ট কাৰখানাৰ বাবে আগৰ এটা ভিডিঅ'ত কৈছিলোঁ চূণশিল বহুত দৰকাৰ হয়। অ'কে, চূণশিল ৰ মেটেৰিয়েলছ বহুত দৰকাৰ হয় চিমেণ্ট কাৰখানাৰ কাৰণে, আৰু চিমেণ্ট কাৰখানাৰ বাবে বিখ্যাত আমাৰ যোনখন ঠাই হৈছে সেইখন হৈছে বোকাজান চিমেণ্ট ফেক্টৰী। য়েছ, অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন। আচ্ছা, আপোনালোকে এটা চাই ল'ব, 100ৰ পৰাছত 101 আৰম্ভ হ'ব লাগিছিলে, মই ভুলবশতঃ 111 দিলোঁ, বাকীখিনিও হয়তো খেলিমেলি হৈ গৈছে। চ' তেনেকৈ আপোনালোকে চাই ল'ব অলপ। নেক্সট 102, হুইচ টাউন ইজ নোন এজ মানচেষ্টাৰ অৱ আসাম, কোনখন চহৰক অসমৰ মানচেষ্টাৰ বুলি কোৱা হয়, যোৰহাট, শুৱালকুছি, ডিফু, ডিগবৈ। ইয়াৰ সহজ প্ৰশ্ন, শুৱালকুছিক অসমৰ মানচেষ্টাৰ বুলি কোৱা হয়। অ'কে, আৰু এটা প্ৰশ্ন ইয়াতে ক্ৰিয়েট হ'ব পাৰে, ইণ্ডিয়াৰ মানচেষ্টাৰ বুলি কাক কোৱা হয়, এইটো মই আগৰ ক্লাছত ডিছকাছ কৰিছিলোঁ, সকলোৱে মোক কমেণ্ট ছেকশ্যনত উত্তৰ দিব, ইণ্ডিয়াৰ মানচেষ্টাৰ বুলি কাক কোৱা হয়। নেক্সট কুৱেশ্যন 103, অইল ইণ্ডিয়া লিমিটেড ৱাজ এষ্টাব্লিছ, অইল ইণ্ডিয়া লিমিটেড কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে? 1969, 1947, 1950 এণ্ড 1959।
সো অইল ইণ্ডিয়া লিমিটেড বিশেষকৈ হৈছিলে আমাৰ 1959ত, অ'কে 1959ত অইল ইণ্ডিয়া লিমিটেড প্ৰতিষ্ঠা হৈছিল। য়েছ বিশ্বজিৎ বিপ্ৰ দাস ইজ ৰাইট, আমাৰ ইণ্ডিয়াৰ আহমেদাবাদক কোৱা হয় মানচেষ্টাৰ অফ ইণ্ডিয়া বুলি কোৱা হয়, কাৰণ আহমেদাবাদত আমাৰ কিহৰ কাৰণে বিখ্যাত হয়, কটন টেক্সটাইল তাতে ভাল হয়, তাৰ যোনটো বতৰ হয় সেই বতৰটো কটন টেক্সটাইলৰ কাৰণে, কপাহৰ কাৰণে আমাৰ ভাল হয়। অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ 104, চ'লাৰ এনাৰ্জি ইজ হুইচ টাইপ অফ নেচাৰেল ৰিচোৰ্চেছ, সৌৰ শক্তি হৈছে কোন প্ৰকাৰৰ প্ৰাকৃতিক সম্পদ, ৰিনিউবল এনাৰ্জি, নন ৰিনিউবল এনাৰ্জি, এক্সষ্টিবল এণ্ড ইনএক্সষ্টিবল। চ' চ'লাৰ এনাৰ্জি কেনেকুৱা ধৰণৰ আমাৰ প্ৰাকৃতিক সম্পদ বুলি ইয়াতে কোৱা হৈছে। য়েছ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব, লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ। চ' চ'লাৰ এনাৰ্জি হৈছে ইনএক্সষ্টিবল নেচাৰেল ৰিচোৰ্চেছ। অ'কে ইয়াৰ সম্পূৰ্ণ শুদ্ধ উত্তৰটো হ'ব ইনএক্সষ্টিবল নেচাৰেল ৰিচোৰ্চেছ, মানে ইয়াৰ মিনিংটো কি আমি অলপ আগত পঢ়িম, যে ইনএক্সষ্টিবল নেচাৰেল ৰিচোৰ্চেছ যাৰ যি সম্পদৰ সংখ্যা অধিক, মানে হুইচ ইজ ফাউণ্ড ইন এবাণ্ডেঞ্চ, বহুত বেছি পৰিমাণে প্ৰকৃতিত পোৱা যায়, তাক ইনএক্সষ্টিবল বুলি কোৱা হয়। ডেট ইজ আনলাইকলি টু ডিমিনিছ টু গেট এক্সষ্টেড, ইয়াৰ মানে মাত্ৰা কেতিয়াও শেষ নহয় ইয়াৰ। অ'কে এক্সাম্পল হিচাপে আপোনালোকে ল'ব পাৰে এয়াৰ, চ'লাৰ এনাৰ্জি, উইণ্ড পাৱাৰ, ৰেইনফল, বৰষুণ, এইবিলাক ইনএক্সষ্টেবল ৰিচোৰ্চেছ হয় যাৰ কোৱাণ্টিটি কেতিয়াও কমি নাযায়। তাৰপিছতে আহে আমাৰ এক্সষ্টেবল ৰিচোৰ্চেছ যাৰ পৰিমাণ আমাৰ প্ৰকৃতিত শেষ হৈ যায়, অ'কে হুইচ ইজ লাইকলি টু ডিমিনিছ এণ্ড গেট এক্সষ্টেড ডিউ টু কণ্টিনিউৱাছ ইউজ অফ এক্সপ্লইটেশ্যন, বহুত বেছি এক্সপ্লইট হোৱা কাৰণে এক্সষ্টেবল ৰিচোৰ্চেছ বুলি কোৱা হয়, যি যাৰ কোৱাণ্টিটি শেষ হ'ব এসময়ত। অ'কে লাইক মিনাৰেলছ, খনিজ পদাৰ্থসমূহ, ফচিলছ এণ্ড ফুৱেল, জীৱাশ্ম ইন্ধন, ফৰেষ্ট, অ'কে এইবিলাক আমাৰ এক্সষ্টেবল নেচাৰেল ৰিচোৰ্চেছ হয়। ৰিনিউবল ৰিচোৰ্চেছ কোনবিলাক হয়, ৰিনিউবল ৰিচোৰ্চেছ হয় যোনবিলাক নবীকৰণযোগ্য সম্পদ, মানে যোনবিলাকক আমি এগেইন পাব পাৰোঁ, এগেইন আমি লাভ কৰিব পাৰোঁ, যেনেকৈ ফৰেষ্ট, ফৰেষ্ট যদি আপোনালোকে গছ এডাল কাটে সেই গছডাল পুনৰ আকৌ হ'ব পাৰে, যেনেকৈ ৱাটাৰ, এগ্ৰিকালচাৰ, এইবিলাক আমাৰ ৰিনিউৱেবল নবীকৰণযোগ্য সম্পদ। আৰু এটা আছে আমাৰ নন ৰিনিউৱেবল এক্সষ্টেবল ৰিচোৰ্চেছ, অনবীকৰণযোগ্য সম্পদ, আৰু ই হৈছে ইয়াৰ এক্সাম্পল হৈছে ফচিল ফুৱেল, পেট্ৰলিয়াম, মিনাৰেলছ, মেটেলছ, এইবিলাক নন ৰিনিউৱেবল যাক আমি আকৌ পাব নোৱাৰোঁ, এবাৰ ধ্বংস হোৱাৰ পাছত আকৌ পাব নোৱাৰোঁ। ঠিক আছে, চ' ইয়াতে কি হ'ব আমাৰ চ'লাৰ এনাৰ্জি ইনএক্সষ্টেবল নেচাৰেল ৰিচোৰ্চেছ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 105 হ'ব এইটো, ডিফৰেষ্টেশ্যন মে ৰিডিউচ দ্য চান্সেছ অফ ফ্ৰিকুৱেণ্ট লেণ্ডশ্লাইড, ইৰোশ্যন অফ ছাৰ্ফেচ ছইল, ৰেইনফল, ফ্ৰিকুৱেণ্ট চাইক্লন, বনাঞ্চল ধ্বংসৰ সম্ভাৱনা হ্ৰাস হ'ব পাৰে। কেতিয়া বনাঞ্চল ধ্বংসৰ সম্ভাৱনা হ্ৰাস হ'ব, সঘনাই ভূমিস্খলনৰ কাৰণে নে পৃষ্ঠৰ মাটিৰ খহনীয়া, আৰু বৰষুণ, সঘনাই ঘূৰ্ণি বতাহ। য়েছ ইয়াৰ উত্তৰটো কি হ'ব, বনাঞ্চল ধ্বংসৰ কাৰণ ইয়াত হৈছে মে ৰিডিউচ, বনাঞ্চল ধ্বংস কেনেকৈ হ্ৰাস হ'ব পাৰে। য়েছ আমাৰ ৰেইনফল ইয়াৰ উত্তৰটো হ'ব, য়েছ অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন, চিংফ' ইজ ৰাইট, আকাশ ইজ অলছ' ৰাইট, ৰেইনফল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ, বৰষুণ হ'ব, বৰষুণ ইয়াৰ উত্তৰটো হ'ব, ডিফৰেষ্টেশ্যন মে ৰিডিউচ দ্য চান্সেছ অফ ৰেইনফল। অ'কে নেক্সট আহিলোঁ, দিছ গ্ৰুপ কনচিষ্ট অফ নন ৰিনিউৱেবল অৰ্গেনিক ৰিচোৰ্চেছ, এই গোটটোত অনবীকৰণযোগ্য জৈৱিক সম্পদ আছে, ৱাটাৰ, এয়াৰ এণ্ড মিনাৰেলছ, নেচাৰেল গেছ, অইল, কোল এণ্ড উড, ৱাটাৰ, নেচাৰেল প্ৰেচাৰ্ছ এণ্ড ছেণ্ড, এয়াৰ এণ্ড ক্লে, মানে ইয়াতে কৈছে অনবীকৰণযোগ্য জৈৱিক সম্পদ তলত কোনকেইটা হয়, অনবীকৰণযোগ্য সম্পদ, অনবীকৰণযোগ্য মানে আমি পঢ়িছিলোঁ যাক আমি আকৌ পাব নোৱাৰোঁ, নন ৰিনিউৱেবল অৰ্গেনিক ৰিচোৰ্চেছ। চ' উত্তৰটো কি হ'ব, বি, ৰাইট, নেচাৰেল গেছ, প্ৰাকৃতিক গেছ আৰু অইল, কোল, এইবিলাক আমাৰ অনবীকৰণযোগ্য জৈৱিক সম্পদ হয়। নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ 107, ৰিনিউৱেবল
সৰি ৰিচোৰ্চেছ হুইচ আৰ এভেলেবল ইন আনলিমিটেড কোৱান্টিটি, সীমাহীন পৰিমাণত উপলব্ধ সম্পদবোৰ হৈছে। মানে অলপ আগতে আমি পঢ়িছিলোঁ যোনবিলাক ৰিচোৰ্চেছ আনলিমিটেড কোৱান্টিটি থাকে, যাৰ পৰিমাত্ৰা কেতিয়াও শেষ নহয়, যাৰ কোৱান্টিটি কেতিয়াও শেষ নহয়, সেই সম্পদবিলাকক কি বুলি কোৱা হয়? সকলোৱে ইয়াৰ উত্তৰটো দিবৰ কাৰণে চেষ্টা কৰিব লাগিব। ৰিনিউৱেবল, নন ৰিনিউৱেবল, এক্সষ্টেবল, ইনএক্সষ্টেবল, নবীকৰণযোগ্য, অনবীকৰণযোগ্য, এক্সষ্টেবল মানে শেষ হৈ যোৱা, আৰু ইনএক্সষ্টেবল মানে শেষ হৈ নাযায়। অ'কে, এবাণ্ডেন্স কোৱান্টিটি ইয়াত থাকিব পাৰে। চ' সীমাহীন পৰিমাণত উপলব্ধ সম্পদবোৰ হৈছে, য়েছ, অপশ্যন ডি, ইনএক্সষ্টেবল ইজ দ্য ৰাইট অপশ্যন। চ' ডি ইজ দ্য ৰাইট অপশ্যন। নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ 118। ফচিল ফুৱেল এণ্ড মেটেলিক মিনাৰেলছ আৰ জীৱাশ্ম ইন্ধন আৰু ধাতৱীয় খনিজবোৰ হৈছে, ফচিল ফুৱেল এণ্ড মেটেলিক মিনাৰেলছ আৰ জীৱাশ্ম ইন্ধন আৰু ধাতৱীয় খনিজবোৰ কি হয়? ৰিনিউৱেবল, নন ৰিনিউৱেবল, এক্সষ্টেবল এণ্ড ইনএক্সষ্টেবল। ফচিল ফুৱেল কেনেকুৱা ধৰণৰ আমাৰ সম্পদ হয় বুলি ইয়াতে সুধিছে। য়েছ, ইয়াৰ উত্তৰটো কি হ'ব? ফচিল এণ্ড ফুৱেল, নন ৰিনিউৱেবল ৰিচোৰ্চেছ, আমি অলপ আগতে পঢ়িছিলোঁ, অনবীকৰণযোগ্য। আজি চবেই আনচাৰ দিব কাৰণে পাৰিছে, চ' ভাল লাগিছে, সকলোৱে আনচাৰ দিছে। এশ ঊনৈছ, নেক্সট কুৱেশ্যন, হুইচ ষ্টেট ইজ কল অৰ্গেনিক ফাৰ্মিং ষ্টেট, কোনখন ৰাজ্যক জৈৱিক কৃষি ৰাজ্য বুলি কোৱা হয়? অৰ্গেনিক ফাৰ্মিং ষ্টেট কোনখন ৰাজ্যক কোৱা হয়? অসম, মেঘালয়, মিজোৰাম, ছিকিম। দুই মিনিটত আহি আছোঁ মই। লাষ্ট কুৱেশ্যন আপোনালোকৰ ওচৰত মই দি থৈ যাওঁ। চ' নেক্সট আমি ডিছকাছ কৰিছোঁ দ্য আইডিয়েল ক্লাইমেট ফৰ গ্ৰয়িং টি। আমাৰ 100 কুৱেশ্যন নাম্বাৰ, নেক্সট কুৱেশ্যন আমাৰ 120, আইডিয়েল ক্লাইমেট ফৰ গ্ৰয়িং টি ইজ, চাহ খেতি কৰাৰ বাবে আদৰ্শ বতৰ কি হয়? এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয়, চাহ খেতিৰ কাৰণে কোনটো আমাৰ আদৰ্শ বতৰ? 15-20 ডিগ্ৰী চেলচিয়াছ, 21-29 ডিগ্ৰী চেলচিয়াছ, 30-35 ডিগ্ৰী চেলচিয়াছ এণ্ড 35-40 ডিগ্ৰী চেলচিয়াছ। অ'কে, চ' ইয়াৰ উত্তৰটো কি হ'ব? ডেট ইজ অপশ্যন বি, 21-29 ডিগ্ৰী চেলচিয়াছ, এইটো আমাৰ উত্তৰ হ'ব। মানে চাহ খেতি গ্ৰ' হ'বৰ কাৰণে, চাহ খেতি গ্ৰ' হ'বৰ কাৰণে 21 ডিগ্ৰী চেলচিয়াছ আমাৰ হ'ব লাগিব, তেতিয়াহে আমাৰ চাহ খেতিৰ আমাৰ উৎপাদন ভাল হ'ব। অ'কে, চ' ইমানখিনি আজি ডিছকাছ কৰিলোঁ, চৰি মাজতে আজি ডিষ্টাৰ্ব হ'ল আজি, চ' তাৰ কাৰণে মই চৰি একদম। চ' আগৰ কুৱেশ্যনটোৰ যোনটো আনচাৰ আছিলে 119, ডেট ইজ ডি, উত্তৰটো শুদ্ধ হ'ব ছিকিম। কোনখন ৰাজ্যক জৈৱিক কৃষি ৰাজ্য বুলি কোৱা হয়? ডি উত্তৰটো আমাৰ শুদ্ধ হ'ব।
ओके थैंक यू एवरीवन जदि आपनालोकर किबा डाउट्स आसे कमेंट सेक्शनत खुदिबर कारणे পাৰিব আপোনালোকে আৰু যি সকলে আমাৰ কোর্সটো আপোনালোকে ল'ব বিচাৰে তেওঁলোকে 51st কুপন কোডটো এপ্লাই কৰি পেলাই আপোনালোকে ল'ব পাৰে আজি কোডটো শেষ হৈ যাব সো যি সকলে লোৱা নাই লৈ ল'ব পাৰে আৰু এমচিকিউ প্ৰেক্টিচ কৰি থাকিব পাৰে আমাৰ লগত টেষ্ট সিরিজ হোমওয়ার্ক দিব পাৰে ঠিক আছে আৰু যি সকলে এতিয়া টেলিগ্ৰাম চেনেলটো জয়েন হোৱা নাই আপোনালোকে জয়েন হৈ ল'ব তাতে মই সকলোতকৈ প্ৰথমে আমাৰ সকলোবিলাক ভিডিঅ'ৰ লিংক হোমওয়ার্ক শেয়ার কৰো সো থ্যাংক ইউ এভরিওয়ান এণ্ড গুড নাইট এণ্ড গড ব্লেছ ইউ অল এনেকৈ আপোনালোকে প্ৰিপেৰেশ্যনসমূহ কৰি থাকিব সকলোৱে পাৰ্টিচিপেট কৰিলে ভাল লাগে আজি সকলোৱে আনচাৰো দিব কাৰণে পাৰিছে আজি নেটৱৰ্কৰো একো ডিষ্টাৰ্ব হোৱা নাই মোৰহে অলপমান ডিষ্টাৰ্ব হ'ল অ'কে খঞ্জন জ্যোতি চেতিয়া ইংলিছ কেতিয়া ইংলিছ অতি সোনকালে ইংলিছ আৰম্ভ হ'ব মোষ্ট প্ৰবাবলি পৰহিৰ পৰা ইংলিছৰ লেচনো আমাৰ আৰম্ভ হৈ যাব অ'কে আপোনালোকে সেইখিনি চিন্তা কৰিবও নালাগে আৰু আপোনালোকৰ আপকামিং এক্সামিনেশ্যনৰ কাৰণে মেইন যোনবিলাক টপিক হয় মানে ইংলিছ ইম্পৰ্টেণ্ট হয় ইংলিছ গ্ৰামাৰ তাৰপিছতে আমাৰ জি এছ ছেকশ্যনটো ইম্পৰ্টেণ্ট হয় স্পেচিফিকেলি অসম আৰু কিছুমান ইণ্ডিয়াৰ ইম্পৰ্টেণ্ট হয় আৰু আপোনালোকৰ ইম্পৰ্টেণ্ট হয় ৰিজনিং পৰ্চনটো ইম্পৰ্টেণ্ট হয় চ' এই গোটেইখিনি কভাৰ কৰা হ'ব চ' তাৰ কাৰণে আপোনালোকে টেনশ্যন ল'ব নালাগে চ' ইমানখিনিয়ে ক'লোঁ আৰু টেলিগ্ৰামত জইন হৈ ল'ব আমাৰ এক্সাম প্ৰিপেয়াৰটো ডাউনলোড কৰি ল'ব থেংক ইউ এভৰিৱান থেংক ইউ আকাশ ৰবীন্দ্ৰ নৱদ্বীপ খঞ্জন সিংহু বিশ্বজিৎ যিসকলে জইন কৰিলে মই চাব পৰা নাই সকলোৰে নামবিলাক মোৰ মোবাইলটোও বেয়া হৈছে অ'কে প্ৰশান্ত সিংফু মেম পুলিচ পালে লগ কৰিব আহিম অবভিয়াছলি লগ কৰিব লাগিব আসাম পুলিচত যেতিয়া আপোনালোকে যোগদান কৰিব তেতিয়া লগ কৰিব আহিব ভাল লাগিব অংকুৰ অ'কে গুড নাইট টু ইউ অল এণ্ড গড ব্লেছ ইউ অল গুড নাইট হুছেইন আলী আচ্ছা গোটেইখিনিয়ে লগ কৰিব আহিব আসাম পুলিচ পোৱাৰ পাছত য়েছ গোটেইখিনিয়ে লগ কৰিব আহিব লাগিব আৰু গোটেইখিনিয়ে কোৱালিফাই হ'ব কাৰণ আপোনালোকে মই দেখিছোঁ গোটেইখিনিয়ে জইন কৰি আছে আৰু ক্লাছেছসমূহ চায়ে আছে এণ্ড এইটোৱে এইটো নহয় যে আপোনালোকে মোৰ ক্লাছটো চোৱাৰ কাৰণে বা এক্সাম ক্ৰেকাৰৰ ক্লাছটো চোৱাৰ কাৰণেহে কোৱালিফাই কৰিব তেনেকুৱা নহয় কাৰণ আপোনালোকে কষ্ট কৰি আছে সেইকাৰণে কোৱালিফাই কৰিব আৰু কষ্ট কৰিলে সঁচাকৈ আপোনালোকে কিবা এটা নহয় কিবা এটা জীৱনত এচিভ কৰিব পাৰিব সেইটো আপোনালোকে জানেই যত্ন কৰিলে ৰত্ন পায় ৰাইট চ' সেইকাৰণেই সকলোৱে কোৱালিফাই কৰিব পাৰিব